হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। মই ৰাতুল আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল মাজুলী.TECH। সো বন্ধুসকল, আজিৰ এই ভিডিঅ'টো আপোনালোকৰ কাৰণে বহুত ইম্পৰ্টেণ্ট, কাৰণ কি এই ভিডিঅ'টো যদি আপোনালোকে অন্তিমলৈ চাই তেতিয়াহ'লে আপোনালোকে গম পাব যে আপুনি যদি আপোনাৰ এটিএমৰ পাছৱৰ্ডটো যদি হেৰাই যায় তেতিয়াহ'লে আপুনি কেনেকৈ আপুনি এটা নতুন পাছৱৰ্ড জেনেৰেট কৰিব। সো বন্ধুসকল, মই আপোনালোকক পিন চেঞ্জ কৰাৰ কথা কোৱা নাই। যদি আপুনি এটিএমৰ আপোনাৰ পাছৱৰ্ড পিন সেইটো যদি হেৰাই যায় তেতিয়াহ'লে আপুনি কেনেকৈ নতুন এটা পিন পাব। সো তাৰ বিষয়ে মই শ্বৰ্টকৈ হওক বা লংকৈ হওক গোটেইখিনি মই আপোনালোকক জনাম। বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা যি বেল আইকন আছে সেইটো ক্লিক কৰি দিব মোৰ নতুন ভিডিঅ'বোৰৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে। সো বন্ধুসকল, প্ৰথমে যদি মই কওঁ আপোনালোকক লং টাৰ্মৰ পৰা ক'ম। সো লং টাৰ্মত যদি প্ৰথম থাকিব সেইটো হ'ব আপোনাৰ বেংকৰ থ্ৰুৱেদি, মানে অফিচিয়েল টাইপেদি। যদি আপুনি অফিচিয়েল হিচাপে কৰিব খোজে তেতিয়াহ'লে আপুনি বেংকত যাব লাগিব। বেংকত গৈ তাৰ পৰা এখন ফৰ্ম আনিব লাগিব, যিখন ফৰ্ম হ'ব নিউ পেন আবেদন। সো নিউ পিন আবেদনৰ কাৰণে আপুনি এখন ফৰ্ম লৈ তাতে ফিল আপ কৰিব লাগিব। ফিল আপ কৰাৰ পিছত সেই ফৰ্মখন আপুনি জমা দিব। জমা দিয়াৰ পিছত এটা বহুত দীঘলীয়া প্ৰচেছ, কিয়নো সেইখন যাব আৰু ৰিচিভ হ'ব, অফিচে যাব। সো আপোনালোকে সেই পিনটো আহি পাওঁতে বহুখিনি সময় আপোনাৰ লাগি যাব। সো আপুনি সেইটো ইচ্ছা কৰিলে সেইটোও কৰিব পাৰে যদি আপুনি বেলেগ টেকনিকেলি যদি নাজানে। সো তাৰপিছত যদি মই নেক্সট আপোনাৰ অপশ্যনটো কওঁ তেতিয়াহ'লে আপুনি কৰিব পাৰে উইথ এটিএম। আপুনি আপোনাৰ এটিএম কাৰ্ডখন লৈ এটিএমত গৈ আপুনি এটিএমত সোৱাইপ কৰক। সোৱাইপ কৰাৰ পিছত অকল তাতে বহুকেইটা অপশ্যন আহিব। অপশ্যনৰ আপোনাৰ ৰাইট ছাইডৰ একেবাৰে তলত এটা অপশ্যন থাকিব পিন জেনেৰেশ্যন বুলি। সো পিন জেনেৰেশ্যন আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত বন্ধুসকল তাত আপোনাক সুধিব আপোনাৰ যিটো বেংকৰ একাউণ্ট আছে সেই একাউণ্টৰ যিটো 11টা নাম্বাৰ, সেই 11টা নাম্বাৰ তাতে টাইপ কৰিব দিব। সো আপুনি যদি হয়তো বেলেগ হ'ব পাৰে, সেইকাৰণে একাউণ্টটো দিয়াটো মাষ্ট ইম্পৰ্টেণ্ট। সো আপোনাৰ একাউণ্টৰ 11টা নাম্বাৰ দিবই লাগিব। সো দিয়াৰ পিছত বন্ধুসকল কনফাৰ্ম অপশ্যন এটা আহিব তলত। সো কনফাৰ্ম অপশ্যনটো ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত বন্ধুসকল নেক্সট আপোনাৰ পেজ এটা খোল খাব, যিটো পেজত থাকিব আপোনাৰ মোবাইল নাম্বাৰ দিব লাগিব। সো বন্ধুসকল সেই মোবাইল নাম্বাৰৰ জেগাত আপোনাৰ যিটো 10 সংখ্যা মোবাইল নাম্বাৰ সেই নাম্বাৰটো তাতে টাইপ কৰিব লাগিব। সো সেই মোবাইল নাম্বাৰটো আপোনাৰ বেংকৰ লগত লিংক থাকিলে বেছি ভাল। সো নাথাকিলেও কোনো কেছ নাই। সো মোবাইল নাম্বাৰটো দিয়াৰ পিছত বন্ধুসকল তলত এটা কনফাৰ্ম বুলি অপশ্যন আহিব, তাতে আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত তাতে আপোনাক ক্লেৰিফিকেশ্যন কৰি দিব যে আপোনাৰ যিটো মোবাইল সেই মোবাইলত এটা OTP দি পঠিওৱা হৈছে আৰু সেই OTPটো ছাকচেছফুলি আমি দি দিছোঁ। সো বন্ধুসকল তাৰপিছত আপুনি কনফাৰ্ম কৰক। কনফাৰ্ম কৰাৰ পিছত বন্ধুসকল আপোনালোকৰ মোবাইলত চাব। মোবাইলত চোৱাৰ পিছত তাতে এটা মেছেজ আহিব। সো মেছেজটোত লেখা থাকিব এটা OTP, ওৱান টাইম পাছৱৰ্ড। সো এই OTPটো যিটো ভেলিড, এই ভেলিড থাকিব 2 days। সো এই OTPটো কাকো নিদিব, কোনো বিশ্বাসী মানুহকো নিদিব, আপোনাৰ ঘৰৰ মানুহে হওক কাকো নিদিব এইটো OTP। সো OTPটো একদম ওৱান টাইম পাছৱৰ্ড হয় আৰু এইটো একদম চিকিউৰ কৰি ৰাখিব। সো এই OTPটো লৈ আপুনি এটিএমলৈ যাব, আকৌ সোৱাইপ কৰিব। সোৱাইপ কৰাৰ পিছত এইবাৰ আপুনি বেংকিঙত যাব। বেংকিঙত যোৱাৰ পিছত বন্ধুসকল তাতে আপোনাৰ পাছৱৰ্ডটো সুধিব। সো পাছৱৰ্ডটো যিহেতুকে আপুনি পাহৰি আছে, সো আপোনাৰ যিটো OTP আছে সেই OTPটো তাতে দি দিব। দিয়াৰ পিছত বন্ধুসকল বহুকেইটা অপশ্যন আহিব। সেই অপশ্যনৰ ভিতৰত আপোনালোকৰ থাকিব পিন চেঞ্জ। সো পিন চেঞ্জত ক্লিক কৰিব। সো পিন চেঞ্জত ক্লিক কৰি আপোনাৰ যিটো নিউ পিন সেই নিউ পিনটো আপুনি টাইপ কৰি নিউ পিন এটা ক্ৰিয়েট কৰিব। যদি আপুনি এটিএমৰ কাষত নাই, ঘৰত আছে, যদি আপুনি পাহৰি গৈছে আৰু ইমিডিয়েট লাগে আৰু 1 মিনিটৰ ভিতৰতে আপোনাক লাগে, তেতিয়াহ'লে আৰু এটা ইজি প্ৰচেছ আছে, যিটো প্ৰচেছ আপুনি মোবাইলেদি কৰিব পাৰিব। সো মোবাইলেদি কেনেকৈ কৰে মই আপোনালোকক জনাই আছোঁ। মোবাইলেদি আপোনাৰ মেছেজ যিটো অপশ্যন আছে তাতে যাব। মেছেজত যোৱাৰ পিছত তাতে আপুনি লিখিব কেপিটেল লেটাৰ দি PIN, স্পেচ দিব। স্পেচ দিয়াৰ পিছত আপোনাৰ যিটো এটিএম কাৰ্ড আছে সেই এটিএম কাৰ্ডৰ লাষ্টৰ যিটো ডিজিট, 4টা ডিজিট, সেই 4টা সংখ্যা আপুনি তাতে টাইপ কৰিব। সো সেই 4টা সংখ্যা দিয়াৰ পিছত আকৌ এটা স্পেচ দিব। স্পেচ দিয়াৰ পিছত আপোনাৰ একাউণ্ট নাম্বাৰৰ যিটো 4টা সংখ্যা পিছৰ ফালৰ সেই 4টা সংখ্যা লিখি দিব। লিখাৰ পিছত আপোনালোকে নোট কৰিব, মই কৈ আছোঁ 567676। এই 567676 নাম্বাৰত আপুনি চেণ্ড কৰিব লাগিব। আপোনাৰ যিটো মেছেজ, যিটো চিমেদি মেছেজ কৰিব সেইটো চিমত এটা OTP দি দিব, ওৱান টাইম পাছৱৰ্ড, আৰু সেই পাছৱৰ্ডটো কাকো নিদিব। সো সেই পাছৱৰ্ডটো লৈ আপুনি এটিএমত যাব। এটিএমত যোৱাৰ পিছত এটিএমত সোৱাইপ কৰিব। সোৱাইপ কৰাৰ পিছত বেংকিঙত যাব। বেংকিঙৰ পিছত যিহেতুকে আপুনি এটিএম নাম্বাৰ বা পাছৱৰ্ড যিটো আছে সেইটোতো নাজানে, সো আপুনি পাহৰি গৈছে, সো আপোনাৰ থকা যিটো OTP আছে সেই OTPটো তাতে এণ্টাৰ কৰিব। এণ্টাৰ কৰাৰ পিছত পিন চেঞ্জ অপশ্যন আহিব। পিন চেঞ্জত আপুনি পিন চেঞ্জ কৰি এটা নতুন পিন ক্ৰিয়েট কৰিব পাৰিব। সো বন্ধুসকল, মই আজি আপোনালোকক 3টা প্ৰচেছত আপোনালোকক শিকাই দিলোঁ যে কেনেকৈ আপোনালোকে ইজিলি আপোনালোকৰ যিটো পাহৰি যোৱা এটিএম পাছৱৰ্ড সেই পাছৱৰ্ডটো কেনেকৈ ক্ৰিয়েট কৰিব পাৰে। সো ফ্ৰেণ্ডছ, কোনো ক'ব নোৱাৰে কোনে কেতিয়া কেনেকৈ কি বস্তু পাহৰি যায়, বা হঠাতে আপোনাৰ নহ'লে আপোনাৰ ঘৰৰ ফেমিলি কাৰোবাৰ হৈ গ'ল। সো কিছুমানে হয়তো আপোনালোকৰ যদি নিজে নাজানে তেতিয়াহ'লে এটিএমত হয়তো কিছুমানে আপোনালোকৰ পৰা সেইটো আপোনাৰ নজনা চলেৰে আপোনাৰ ফাইদা উঠাই আপোনাৰ বস্তু হয়তো বেয়াকৈ ইউজ কৰিব পাৰে। সো মই সেইকাৰণে এই ভিডিঅ'টো বনাইছোঁ যাতে আমাৰ
যিবিলাক মানুহ আছে সেইবিলাক মানুহ যিবিলাকে এতিয়ালৈ নাজানে যে কেনেকৈ পিন চেঞ্জ কৰিব লাগে কি কৰিব লাগে চ' সেইসকলক আপোনালোকক শিকাওক আৰু লগতে আপোনালোক নিজেও জানক সেই বিষয়লৈ মই আপোনালোকক এই ভিডিঅ'টো মই বনাই দিলোঁ চ' বন্ধুসকল এই ভিডিঅ'টো যদি আপোনালোকৰ কাৰণে বহুতখিনি হেল্প কৰিব পাৰে বুলি ভাবিছে তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো লাইক কৰি দিব আৰু যদি আপুনি নতুন তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' বন্ধুসকল আজিলৈ এৰিলোঁ ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ